ইতিমধ্যে মই আহি পেলাই আপোনাৰ এই কৰ্মশালা চলি আছে, মই কৰ্মশালাত পালোহি। এইখিনিতে মই প্ৰশিক্ষকক লগ পাইছোঁ যি নাটকৰ কৰ্মশালা দি আছে। কওকচোন ডাঙৰীয়া, প্ৰথমতে আপোনাৰ নামটো কৈ দিয়কচোন মোক আগতে। মই শ্ৰী উজ্জ্বল বুঢ়াগোহাঁই। হয় হয়, মই এই নাহৰকটীয়াৰ বাসিন্দা। হয়, আৰু অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ তৰফৰ পৰা মই তেখেতসকলৰ উদ্যোগত আৰু নাহৰকটীয়া জুবুলি মিউজিক ক্লাবৰ সহযোগত 10 দিনীয়া যি নাট কৰ্মশালা আৰম্ভ হৈছে, আজি আমাৰ অহা কাইলৈ সেইটো শেষ হ'ব, তাৰমানে 10 দিন পূৰ্ণ হ'ব। এই 10 দিনত কৰ্মশালাৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন নাটৰ নাট সম্বন্ধীয় তাৰ বিষয়বস্তু দিয়া হৈছে, আৰু চৰকাৰী যিটো নাটৰ যিটো এজেণ্ডা আছিলে সেই এজেণ্ডা মতে আমি 10 দিনৰ পিছত এখন নাট মঞ্চস্থ কৰিব লাগিব। আৰু সেই নাটখনৰ বিষয়বস্তু দিছে আপোনাৰ স্বাধীনতা সংগ্ৰামৰ ওপৰত, স্বাধীনতা সংগ্ৰামী এগৰাকীৰ ওপৰত নিৰ্ধাৰিত এখন নাট। আৰু আমি সেই হিচাপে আমি নাটখন বাছি লৈছিলোঁ কনকলতা। কনকলতা এই নাটখন গুৱাহাটী অনাতাঁৰ কেন্দ্ৰৰ দ্বাৰা প্ৰচাৰিত নাট হয়, তাৰ নাট্যৰূপ কনকলতাখন আমি বাছি লৈছিলোঁ। আচলতে 10 দিনীয়া কৰ্মশালা এটা দি পিনি খুব কম সময়ৰ ভিতৰতে ল'ৰা ছোৱালীক আচলতে এখন নাট মঞ্চস্থ কৰিব পৰাকৈ তৈয়াৰ কৰাটো অলপ কঠিন হৈ পৰে, কিন্তু তথাপিতো এটা দুঃসাহস কৰি এই চেষ্টাটো অব্যাহত ৰাখিছিলোঁ। আৰু আজি দেখিছোঁ যে ছাত্ৰ ছাত্ৰীসকলে বহু পৰিমাণে তেখেতসকলৰ নিজে কষ্ট কৰি বহু পৰিমাণে তাহাঁতি নাটখন মানে মঞ্চস্থ কৰিব পৰাকৈ তাহাঁতি তুলি উঠিছে নাটখন। গতিকে সেইটো লৈ পিনি ভাল লাগিছে, আৰু যিহেতু ল'ৰা ছাত্ৰ ছাত্ৰীসকলৰ উৎসাহ দেখি পিনি খুবেই আনন্দিত হৈছোঁ। তেখেতসকলৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। প্ৰায়কেইজনৰে এটা প্ৰতিভা আছে, আৰু সেই প্ৰতিভাখিনি উলিয়াই আনিব পাৰিলেই আমি নিশ্চয় এই কৰ্মশালাৰ যোগেদি সফল হ'ব পাৰিম বুলি আশা ৰাখিছোঁ। ঠিক আছে, ভাল লাগিলে, ধন্যবাদ আপোনাক। আৰু কণ কণ ভণ্টিসকলক মই ইয়াতে পাইছোঁ, ছাত্ৰ ছাত্ৰীসকলক, তেওঁলোকে কি কৰিছে, কেনেধৰণে পাইছে আজি এই ৰিহাৰ্চেল স্থলীত, মই তেওঁলোকক সোধোচোন। তোমালোকে সকলোৱে অভিনয় কৰিছা ন ইয়াতে? কি কি নাটকত অভিনয় কৰিছা? কনকলতা। তোমালোকে কি হৈছা? প্ৰতিবাদকাৰী। প্ৰতিবাদকাৰী এবাৰ কেনেকৈ কৰি দিয়াচোন, পাৰিবানে? কি কৰিছা কোৱা? সুন্দৰ সুন্দৰ, অতি সুন্দৰ, ভাল হৈছে না নাটকখন? তোমালোকক দেখি গম পাইছোঁ যে ভাল হৈছে যেন অনুভৱ হৈছে। মোৰ শুভেচ্ছা তোমালোকৰ সকলোলৈ থাকিল, সুন্দৰভাৱে নাটকখন তোমালোকে অহাকালিলৈ তোমালোকৰ মঞ্চস্থ হ'ব, নহয় জানো? হয় হয়, ঠিক আছে, ধন্যবাদ দেই, শুভেচ্ছা থাকিল, হ'ব দিয়া। এইকেইটা মই দেখা পাইছোঁ, নিশ্চয় এওঁলোকে খন্তেক জিৰণি লৈছে। ইয়াৰ মাজত মই গৈছোঁ যে এওঁলোকে অভিনয় কৰিছে, মই সুধিম এওঁলোকক। অতি সুন্দৰ, অতি সুন্দৰ, তোমালোকে অভিনয় কৰিছা ন? বা বঢ়িয়া, তোৰ নামটো? মই মুকুন্দ কাকতিৰ কেৰেক্টাৰটো প্লে কৰি আছো। মই দুলিয়াজান কলেজৰ 5th semester ইংলিছ বিভাগৰ ছাত্ৰ। ঠিক আছে, কেনেকুৱা লাগিছে নাটকখন কৰি? ভাল লাগিছে, ভাল লাগিছে ন? তোমাৰ নামটো কৈ দিয়া। মাই নেম ইজ অগ্নিৰাজ গগৈ। হয়, ক্লাছ 9ত। আৰে বঢ়িয়া, এতিয়া মই কিন্তু সুধিম, এতিয়া কনকলতাৰ এটা সংলাপ নিশ্চয় একদম সুন্দৰভাৱে দিয়া, কোৱাচোন। ককাই দিও, কোনে ক'লে আপোনাক মৃত্যুলৈ আমি ভয় কৰোঁ বুলি? ছোৱালী হ'ব পাৰোঁ কিন্তু দুৰ্বল নহয়। আমি জয়মতী মূলা গাভৰু দেশৰ ছোৱালী, ৰাধাৰ ৰুক্মিণী দেশৰ ছোৱালী, আমি অসম দেশৰ ছোৱালী। দেশৰ কাৰণে যদি মৰিব লাগে তেন্তে মৰিম। আৰে বঢ়িয়া বঢ়িয়া, ক্লিপিং হৈ যাব নহয়, বঢ়িয়া ক্লিপিং। আৰু তুমি এটা কোৱা, তুমি কি হৈছা? কনকলতাৰ সখী, মানে কনকলতাৰ সখী আৰু। সখী, ঠিক আছে, সংলাপ এটা কৈ দিয়া। সংগ্ৰামী ৰাইজ, আপোনালোকে জানে গান্ধীজীৰ আদৰ্শৰে ভাৰতবৰ্ষক আজি ব্ৰিটিছৰ হাতৰ পৰা মুক্ত কৰিবলৈ আজি গোটেই দেশতে আন্দোলন চলি আছে। আমাৰ অসমতো এই আন্দোলন চলি আছে। এই আন্দোলন আমি কেনেদৰে আগুৱাই নিম, সেই কথা পুষ্পলতা বাইদেউৱে
ধুনীয়া হৈছে দেই। সুন্দৰভাৱে বহি থকা মই অভিভাৱক এগৰাকী দেখিছোঁ। বৌ কেনেকুৱা, ভালে আছে? ল'ৰা নাটক কৰিছে নেকি? কৰিছে। অঁ, কেনেকুৱা লাগিছে? ভাল লাগিছে। ৰিহাৰ্চেললৈ আজি আহিছে নে আগতো আহি আছে? আহি আছে। অঁ অঁ, কেনে অনুভৱ, কেনে হৈছে? ল'ৰাহঁতে পাৰিব নে? পাৰিব ন? নিশ্চয় নিশ্চয়। হয় হয় হয়। আৰু অলপ ইম্প্ৰুভ হ'ল হেঁতেন যেন লাগে ন? এতিয়াও সুন্দৰ হৈছে বুলি মই গম পাইছোঁ। হয় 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 হয়। সকলোৰে আমাৰ শুভেচ্ছা থাকিল, ছাত্ৰ ছাত্ৰীসকলে সুন্দৰভাৱে নাটখন প্ৰদৰ্শন হ'ব, অহাকালিলৈ প্ৰদৰ্শন হ'ব। ঠিক আছে, ধন্যবাদ দেই। খুব এটা সুন্দৰ পৰিৱেশ, আহকচোন যাওঁ। মই এইফালে পিছফালে মোৰ দেখিছোঁ তেওঁলোকে গ্ৰুপ বানি বানি আছে, হয়তো এতিয়া লাঞ্চ ব্ৰেক। মই তাতে গৈ পেলাই তেওঁলোকক সোধোঁ কেনেধৰণে তেওঁলোকে অভিনয় কৰিব। আহক তেন্তে। এইকেইজন একেবাৰে তোমালোকে থোপ বাহিনী আছা যে? অঁ, অলপ গ্ৰুপ ডিছকাশ্যন কৰিছা, বেলেগ নাটকৰ ডিছকাশ্যন কৰিছা নে অন্য বেলেগ কিবা গ্ৰুপ ডিছকাশ্যন? সংলাপ এটা কৈ দিয়া। তেওঁ অলপ লাজ কৰা যেন লাগিছে, নাটকত লাজ কৰিলে নহ'ব। আৰু কিবা ডাইলগ আছে নি? আৰু কিবা এটা, আগৰ উচ লড়কিনে খোজ গেলে কিয়া দেন ইনফর্ম মি। ওকে, ডু ইউ আন্ডারস্ট্যান্ড? ইয়েস ইয়েস। ঠিক আছে, বঢ়িয়া বঢ়িয়া, আন্ডারস্ট্যান্ড। তোমালোকে কি কৰি আছা? খেলিছা নাটক কৰিবলৈ আহি পেলাই খেলিছা যে, হয় নি? ই খেলি অকণ বদমাছ যেন লাগিছে, হয়নে? অলপ বদমাছ নেকি? তোমালোকে কি কৰিছা নাটকখনত? প্ৰচেষ্টন কৰিছা, আন্দোলন কৰিছা, হয় নি? অঁ, এবাৰ কৈ দিয়াচোন মই চাওঁ। কি কৈছিলা, কি কৈছিলা, কৈ দিয়া। ঠিক আছে, ধুনীয়াকে কৰিবা দেই। তুমি কি কৈছা নাটকখনত? মই নাটকখনত হাবলদাৰ মানিছোঁ, পুলিচ হাবলদাৰ। এটা সংলাপ আছে নাই? আছে। একদম ফাটাফাটিকে কৈ দিয়াচোন। বন্দুকত হৈছে কিয়, হাত এৰি দিয়া। কি বুলি ক'লা? বন্দুকত হৈছে কিয়, হাত এৰি দিয়া। বন্দুকত ধৰিছা কিয়, হাত এৰি দিয়া, হয় নাই? সুন্দৰ, ধুনীয়াকে কৰিবা দেই, মোৰ পইচা থাকিল। অ'কে, ডিসেম্বর নাম পালে 6 বছরের পর হবো। বাই, তেন্টে
ঠিক আছে।